হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং ফ্ৰেণ্ডছ, মোৰ নাম নৱজিত দাস। ফ্ৰেণ্ডছ, আজি আমি আলোচনা কৰিম যে ফটোগ্ৰাফীত আপুনি আপোনাৰ কেৰিয়াৰ কেনেকৈ বনাব পাৰিব বা ফটোগ্ৰাফী কৰিবলৈ কি কি কোৱালিফিকেশ্যনৰ আৱশ্যকতা হয়। গোটেইখিনি কথা জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, আপোনালোকে জানেনে আজিৰ সময়ত ডক্টৰ ইঞ্জিনিয়াৰৰ বাহিৰেও আমাৰ ভাৰতত বহুতো কেৰিয়াৰ অপশ্যন আহিছে। আৰু এতিয়া এনেকুৱা নহয় যে আপুনি অকল ডক্টৰ বা ইঞ্জিনিয়াৰে হ'ব লাগিব। গতিকে আজিৰ এই ভিডিঅ'টোত আমি ফটোগ্ৰাফীত কেনেকৈ আমাৰ কেৰিয়াৰ ষ্টাৰ্ট কৰিব পাৰিম তাৰে বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ফটোগ্ৰাফী আজিৰ দিনত এনেকুৱা প্ৰফেশ্যন হৈ পৰিছে যে আজিৰ দিনৰ বহুতো ল'ৰা ছোৱালীয়ে ফটোগ্ৰাফী কৰি ভাল পায়। ফটোগ্ৰাফী 17 প্ৰকাৰৰ থাকে, যেনে ফেশ্বন ফটোগ্ৰাফী, ৱাইল্ড লাইফ ফটোগ্ৰাফী, পৰ্ট্ৰেইট ফটোগ্ৰাফী, ফটো জাৰ্ণেলিজম, ৱেডিং ফটোগ্ৰাফী আদি বহুতো। ফটোগ্ৰাফী কেই প্ৰকাৰৰ জানিবলৈ মই ডেছক্ৰিপশ্যনত ভিডিঅ' লিংকটো দি দিম, আপুনি তাতে ক্লিক কৰি ভিডিঅ'টো চাই ল'ব পাৰে। ফ্ৰেণ্ডছ, আমি দেখাত ফটোগ্ৰাফাৰৰ কামবোৰ বহুত সহজ যেন পাওঁ, কিন্তু ফটোগ্ৰাফাৰৰ কাম ইমানো সহজ নহয়। কাৰণ কেমেৰা ছেটিঙৰ পৰা ভাল পোজ বিচৰালৈকে ফটোগ্ৰাফাৰ এজনৰ লাইফত বহুত সমস্যা আহে। ফটোগ্ৰাফাৰ এজনৰ সমস্যাৰ লগতে সফল হোৱাৰ চান্সো বহুত থাকে, কাৰণ আজিৰ সময়ত সকলো ঠাইতে ফটোগ্ৰাফাৰৰ প্ৰয়োজন হয়। নাইবা আপুনি ৱেডিং ফটোগ্ৰাফী কৰি ধুনীয়া পইচা আৰ্ণ কৰিব পাৰে, বা আপুনি নিজৰ ষ্টুডিঅ' ক্ৰিয়েট কৰিব পাৰে। এইবাৰ জানো আহক ফটোগ্ৰাফী কোৰ্চ ক'ত ক'ত কৰিব পাৰি। ফটোগ্ৰাফী কোৰ্চ কৰিবলৈ ভাৰতত বহুত কলেজ আৰু ইনষ্টিটিউট আছে, য'ত ফটোগ্ৰাফী, ভিডিঅ'গ্ৰাফী, এডিটিং সকলো শিকিব পাৰি। ফটোগ্ৰাফীত চাৰ্টিফিকেট কোৰ্চ, ডিপ্ল'মা কোৰ্চ আৰু ডিগ্ৰী কোৰ্চ থাকে। ভাৰতত টপ 5 ফটোগ্ৰাফী কলেজ আৰু ইনষ্টিটিউটৰ লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব, আপুনি তাত যাই চেক কৰি ল'ব পাৰে। আৰু ফটোগ্ৰাফী কোৰ্চ কৰিবলৈ আপোনাৰ হায়েষ্ট কোৱালিফিকেশ্যন HS পাছ হ'লেই হ'ব। ফ্ৰেণ্ডছ, আপোনালোকৰ মনত এটা প্ৰশ্ন আহিছেনে যে ফটোগ্ৰাফাৰ এজনে মান্থলি কিমান টকা আৰ্ণ কৰে। ফ্ৰেণ্ডছ, আপুনি যদি প্ৰথমবাৰ ফটোগ্ৰাফী জব কৰিছে, আপুনি প্ৰথম অৱস্থাত 30-50,000 টকা আৰ্ণ কৰিব পাৰিব। আৰু আপুনি যদি প্ৰফেচনেল ফটোগ্ৰাফাৰ হয় তেতিয়াহ'লে আপুনি মান্থলি 1-2 লাখ টকালৈ আৰ্ণ কৰিব পাৰিব। ফ্ৰেণ্ডছ, এইবাৰ জানো আহক যে কোন কোন কোম্পেনীয়ে ফটোগ্ৰাফাৰ্ছ হায়াৰ কৰে। 1, ক্লিক ইণ্ডিয়া। 2, বেষ্ট ইণ্ডিয়া চাইটছ। 3, ফ্ৰীলেন্স ইণ্ডিয়া। 4, ফটোগ্ৰাফাৰ্ছ ডাইৰেক্ট। 5, বিজু শ্বাহ। 6, সঞ্জয় মৰাঠে। ফ্ৰেণ্ডছ, যদি আপুনি ফটোগ্ৰাফীত কেৰিয়াৰ বনাব বিচাৰে, আপুনি এইকেইটা ৱেবছাইটত গৈ কোম্পেনীত এপ্লাই কৰিব পাৰিব। আৰু এই ৱেবছাইটৰ লিংককেইটা ডেছক্ৰিপশ্যনত দিয়া থাকিব, আপুনি তাত গৈও চেক কৰি ল'ব পাৰে। ফ্ৰেণ্ডছ, এনেকুৱা ধৰণৰ ফটোগ্ৰাফীৰ লগত জড়িত ভিডিঅ'বোৰ চাই থাকিবৰ কাৰণে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব। বাই ফ্ৰেণ্ডছ।